আসসালামু আলাইকুম, মই আজি মটন বনাব লৈছোঁ। ইয়াতে চাব পাৰিছে, মই প্ৰেচাৰত দি দিছোঁ। 1 কিলো মটন আছে ইয়াতে। পিঁয়াজ কাটি ৰাখিছোঁ, মই 3টামান নহৰু এনেকৈ গোটা গোটাই লৈছোঁ, দি দিছোঁ এনেকৈ। অলপ পিঁয়াজ দিছোঁ, চাব পাৰিছে। নিমখ দি দিছোঁ মই ইয়াতে 1 চামুচ। ইয়াতে মই 1/2 কাপে পানী দিছোঁ, বেছি দিয়া নাই, মাংসত পানী যিহেতু থাকে। প্ৰেচাৰত ঢাকনি দি দিছোঁ, গেছত বহাই দিম। তিনিটা বা 4টা হুইচেল দি দিম মই। 3টা চিটি আহি গৈছে, মই গেছটো অফ কৰি দিছোঁ। মই ইয়াতে মছলা লৈছোঁ, জিৰা গুড়ি, ধনিয়া গুড়ি, জলকীয়া গুড়ি, নিমখ, হালধি, গৰম মছলা আৰু এটা লৈছোঁ শুকান জলকীয়া। এনেকৈ মই গুড়ি গুড়ি লৈছোঁ, মিহিকৈ গুড়ি কৰা নাই, অলপ গোটা গোটা হৈ আছে। ইয়াতে পিঁয়াজ আছে, তেজপাত লৈছোঁ আৰু ইয়াতে কেইটামান কাজু বাদাম আছে। কাজুখিনি মই ইয়াতে অলপ হেৰি কৰি ল'ম, ভাজি ল'ম, তাৰপিছত মিক্সিত গুড়ি কৰি ল'ম। আৰু ইয়াতে আছে আদা নহৰু পেষ্ট। ইয়াতে চাব পাৰিছে মাংসখিনি 3টা চিটি দি লৈছোঁ, এনেকুৱা হৈছে। মই নহৰুখিনি উঠাই ল'ম। আৰু ইয়াতে মই লৈছোঁ গাখীৰৰ মালাই। কাজু বাদামখিনি মই গুড়ি কৰি ৰাখিছোঁ মিক্সিত। মই ইয়াতে কেৰাহী বহাই দিছোঁ, কেৰাহী গৰম হৈ গৈছে, মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হৈ গৈছে, ইয়াতে ডাঙৰ চাইজৰ 2টা পিঁয়াজ দি দিছোঁ মই। পিঁয়াজখিনি ৰঙাকৈ ভাজি ল'ম। মই বনাব লৈছোঁ মটন কাঢ়াই, কেৰাহীটো দিবই লাগিব। পিঁয়াজখিনি ৰঙা হৈ গৈছে, তেজপাত 2টা মই ৰাখিছিলোঁ কাটি দি দিলোঁ। পিঁয়াজৰ লগতে তাতটো ফ্ৰাই হ'লে ধুনীয়া চেণ্ট ওলায়। নহৰুখিনি ঠাণ্ডা হৈছে, মই এনেকৈ দি দিম। আদা নহৰু পেষ্টখিনি দি দিছোঁ। এতিয়া চব মছলাখিনি দি দিম, অলপ সময় ধুনীয়াকৈ ভাজি ল'ম। অলপ পানী এড কৰি দিম ইয়াতে। মছলাখিনি ভুনা হৈ গৈছে, মটনখিনি ইয়াতে দি দিছোঁ মছলাৰ লগত। ইয়াতে চাব পাৰিছে মছলাৰ লগত মাংসখিনি মই মিলাই দিছোঁ। ইয়াতে মই ঢাকনি দি দিম, 10 মিনিটমান কুক কৰিম, হাই ফ্লেমত ৰাখি দিম। তৰকাৰীখিনি মোৰ হৈয়ে গৈছে, চাব পাৰিছে বহুত ধুনীয়া দেখা গৈছে। কেইটামান কেঁচা জলকীয়া দি দিছোঁ, মালাইখিনি দি দিছোঁ। কাজু বাদামখিনি দি দিছোঁ, চবখিনি মিলাই দিম। আৰু 5 মিনিটমান কুক কৰিম, ঢাকনি দি দিছোঁ, হাই ফ্লেমতে ৰাখি দিম। ইয়াতে তৰকাৰীখিনি হৈ গ'ল, কমপ্লিট হৈ গৈছে। মই অলপ আদা দি দিছোঁ ইয়াতে। ইয়াতে মোৰ তৰকাৰী হৈ গৈছে, মই বাটিত ওলাই লৈছোঁ, চাব পাৰিছে।
আপোনালোকৰ ৰেচিপিটো চাই কেনেকুৱা লাগিলে কমেন্টত জনাব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব আসসালামু আলাইকুম।